নমস্কার, মোৰ এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আৰু ঘৰত আহিছো বাৰু, আগৰ ভিডিঅ'টোত চাগে গম পাইছে মানে পুথি পঢ়া আছিলে, সেইকাৰণে ঘৰলৈ আহিলোঁ। থাকিম আৰু দুদিনমান, বাও আহিছে, তো চাই থাকিব ভিডিঅ'টি শেষলৈকে। আৰু ভিডিঅ'টি চাই জনাবলৈ নাপাহৰিব কেনেকুৱা পালে, লগতে মোৰ চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰি দিব। আৰু প্ৰত্যেকবাৰে মানে ঘৰলৈ আহিলে কাপোৰ চিলোৱা কিছুমান কাম লৈ অহা হয়, মোৰ সৰু কৰিবলৈকে হওক বা কিবা যদি মানে চিলাবলগীয়া থাকে, প্ৰত্যেকবাৰে মানে কিবা এটা নহয় কিবা এটা থাকেই আৰু। আৰু এইবাৰো খালী হাতে অহা নাই, আকৌ এবাৰ এযোৰ কাপোৰ লৈ আহিছোঁ চিলাবলৈ। থাকোঁতে মানে চিলাই মেলি লৈ যাম আৰু, ঘৰতে মেচিন আছে যিহেতু, আগতে বাই চিলাই কৰিছিলে। ময়ো চিলাওঁ বাৰু, গোটেইখিনি নোৱাৰোঁ কিন্তু অলপ চলপ জানো আৰু, সেইকাৰণে। আৰু এইবাৰো আছে বাৰু এযোৰ কাপোৰ, মই দেখাওঁ এইযোৰ, এইযোৰ চিলাই মেলি লৈ যাওঁ আৰু। বেক কেমেৰা কৰি দেখুৱাই দিছোঁ, এইযোৰ চিলাই কৰি পেলাই লৈ যাম আৰু। আৰু আমাৰ ইয়াৰ ৰিলচ বাইদেউ, তাইক মানে ফলছৰ কাপোৰ আনিবলৈ পঠিয়াইছিলোঁ, কিন্তু সেয়া দুটা ৰিলচ বনোৱাকৈ নাযায় আৰু। কেইখন আছে এটা কাপোৰ? মেখেলা চাৰ লগা, আৰু গোটেইখিনি ঠিক কৰি লোৱাৰ পিছত বহুতে বেছি টাইম নালাগে এনে। তই আকৌ আচুৰা বৰধুনীয়া ডিজাইন দিয়া নহয়, ওচৰতে দোকান এখন আছে তালৈকে আহিছোঁ বিস্কুট এটা নিব বুলি, ছোৱালীক খোৱাবলৈ মানে বা ল'ৰাটোক খোৱাবলৈ। মনে মনে আহিছোঁ পিছপিনে, নহ'লে ছোৱালীও আহে যে তাই গম নাপায় অহা। বগাকেইটা বেছি দোকানৰ পৰা আহি দেখিছোঁ জেঠী আহিছে, জেঠী মানে হৈছে আমাৰ মাৰ বায়ে। আমাক ঘৰৰ পৰা অৱশ্যে বেছি দূৰ নহয়, জেঠী অৱশ্যে আমি অহা বুলিও গম নাপায়, এনেই আৰু কেতিয়াবা আহে ওচৰতে যিহেতু, মনত পৰিলে আহে জেঠী, তো সেই বুলি আহিছিল আৰু। কিন্তু আহি আকৌ আমাকো লগ পালে ভাল লাগিল, যেন হওক জেঠীক লগ পাই বহুদিন পিছত লগ পালোঁ। আৰু এয়া খাই ভাত পানী খাই মেলি জেঠী যাবলৈ ওলাইছে, খোজকাঢ়িয়ে যাব, কাৰণ জেঠী অকণমান চুগাৰৰ প্ৰব্লেম আছে, প্ৰেচাৰ আহি থাকে, সেইকাৰণে জেঠী মানে ক'ৰবাত ওচৰ গ'লে ওচৰ ঠাই খোজকাঢ়ি অহা যোৱা কৰে।
I'm going to go to the house. Hello, you are he polyk to Guslu, Balrad of Toguslu, Kitu he mane, Kaku de Hana by Moku de Hana, Baku de Hana, Tarburia, Musualu Guslu, but a Kaku de Hiki, man can say, have a daughter from Kumatle, Dorica Gusi Hill, or Kubaki Piloboka, and the Lobono Honor, Kumpale Gusi Hill. As a video team, I'm not a head voice. Akulopo or not in open video with it. Good night.